নমস্কাৰ বন্ধুসকল আপোনালোকে বাৰু জানেনে যে ম্যাক্সিমাম নদী পশ্চিমৰ পৰা পূবৰ দিশে বৈ যায় মানে পশ্চিমত ওলাই পূবত শেষ হয়গে বা কোনোবা এখন সাগৰ বা মহাসাগৰ পৰেগে কিন্তু পৃথিৱীত এনেকুৱা কিছুমান নদী আছে যোনবিলাক নেকি উল্টা ডাইৰেকশ্যনত বয় আৰু তেনেকুৱা নদীৰ সংখ্যা আছে বহুত তাকৰ তাৰে ভিতৰত এখন অন্যতম নদী যোনখন নেকি পূবৰ পৰা পশ্চিমলৈ যায় এখন নদীৰ নাম হ'ল নৰ্মদা আৰু এই নৰ্মদা নদীখন আচলতে ভাৰতৰ এখন অন্যতম নদী হয় আৰু এই নদীখন আচলতে মধ্যপ্ৰদেশ আৰু গুজৰাটৰ কাৰণে লাইফ লাইনৰ নিচিনা এটা ভূমিকা গ্ৰহণ কৰি আহিছে সো আজি আমি এই নদীখনৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম কিয়নো এই নদীখন গুজৰাট বা মধ্যপ্ৰদেশৰ কাৰণে ইমান গুৰুত্বপূৰ্ণ বা কিয়নো এই নদীখন আচলতে পূবৰ পৰা পশ্চিমলৈ বৈ আহে উল্টা দিশত কিয়নো বয় এই গোটেইখিনি আমি জানিবলৈ চেষ্টা কৰিম সো আহকচোন আমি ভিডিঅটো আৰম্ভ কৰোঁ সো নৰ্মদা নদীখনক মধ্যপ্ৰদেশ আৰু গুজৰাটৰ লাইফলাইন বুলি কোৱা হয় কাৰণ মধ্যপ্ৰদেশ আৰু গুজৰাটৰ ম্যাক্সিমাম মানুহ পানীৰ কাৰণে এইখন নদীৰ ওপৰত নিৰ্ভৰ কৰে আপোনালোকে জানেনে যে নৰ্মদা নদীখন ওৱান অফ দ্য লাৰ্জেষ্ট ৰিভাৰ অফ ইণ্ডিয়া হয় এখন ফিফথ লাৰ্জেষ্ট ৰিভাৰ হয় আৰু এইখন প্ৰায় 1331 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন নদী ব্ৰহ্মপুত্ৰ গংগা যমুনা সেইবিলাক নদীৰ নিচিনা এখন বহুতো ডাঙৰ আৰু বৈশিষ্ট্যপূৰ্ণ এখন নদী আৰু যোনখন নদীৰ ওপৰত বহুত কিখন একচুৱেলি ৰাজ্য ডিপেণ্ড কৰে ডাইৰেক্টলি মধ্যপ্ৰদেশ আৰু গুজৰাট পানীৰ কাৰণে এই নদীখনৰ ওপৰত নিৰ্ভৰশীল এই নৰ্মদা নদীখন ওলাইছে মধ্যপ্ৰদেশৰ অনুৰপুৰ বুলি এখন ডিষ্ট্ৰিক্টৰ পৰা ওলাইছে সেই অমৰকন্তকৰ এটা কুণ্ডৰ পৰা এই নদীখনৰ সৃষ্টি হৈছে যোনটোক নেকি সংস্কৃতত নৰ্মদা কুণ্ড বুলি জনা যায় আৰু আগৰে পৰাই এই আচলতে নদীখনৰ বিভিন্ন লোকে বিভিন্ন নাম দি আহিছিল যদিও শেষত গৈ যোনটো সংস্কৃত নাম নৰ্মদা সেইটোৱে থাকি গ'লগে এই নৰ্মদা নদীখন আচলতে মধ্যপ্ৰদেশৰ আটাইতকৈ ডাঙৰ নদী হয় ইণ্ডিয়াৰ ফিফথ লাৰ্জেষ্ট ৰিভাৰ হয় আৰু এইখন মেইনলি মধ্যপ্ৰদেশৰ পৰা বৈ গৈ পেলাই একচুৱেলি গুজৰাটত সোমাইছেগে আৰু গুজৰাটৰ পৰা গৈ শেষত আৰৱ সাগৰ তাতে পৰিছেগে আৰু এই যোনখন নৰ্মদা নদী ইয়াৰ আন এটা বৈশিষ্ট্য হৈ গ'ল যে এইখনে আমাৰ নৰ্থ আৰু সাউথক দুভাগ কৰিছে মানে ই বৰ্ডাৰ লাইন হিচাপত কাম কৰি আছে এই নদীখন আচলতে যেতিয়া মধ্যপ্ৰদেশৰ পৰা ওলাই পেলাই গুজৰাটত সোমাইগে বা শেষত গৈ যেতিয়া আৰবিয়ান চিট পৰেগে তাৰ আচলতে বিভিন্ন সময়ত বেলেগ বেলেগ একচুৱেলি ৰাজ্যও চুই গৈছে এই নদীখন আচলতে যেতিয়া বৈ যায় তেতিয়া মহাৰাষ্ট্ৰৰ অলপমান অংশ আচলতে চুই গৈছে মধ্যপ্ৰদেশৰ মুঠতে 1077 কিলোমিটাৰ দৈৰ্ঘ্যৰে এই নদীখন বৈ গৈছে তাৰ পিছত মহাৰাষ্ট্ৰ আৰু গুজৰাটৰ যোনটো বৰ্ডাৰ 74 কিলোমিটাৰ দৈৰ্ঘ্য অতিক্ৰম কৰি পেলাই নদীখন বৈ গৈছে আৰু এমপি আৰু মহাৰাষ্ট্ৰৰ বৰ্ডাৰতো প্ৰায় 39 কিলোমিটাৰ দৈৰ্ঘ্যৰে এই নদীখন বৈ গৈছে আৰু শেষত গৈ 161 কিলোমিটাৰ গুজৰাটৰ মাজেৰে বৈ গৈ পেলাই এই নদীখন আৰবিয়ান সাগৰত পৰিছে এই নদীখনৰ মূল যোনটো আচলতে অৰিজিন নৰ্মদা কুণ্ড মধ্যপ্ৰদেশৰ অমৰাকান্তকত আছে আচলতে সেই নৰ্মদা কুণ্ডটো সৃষ্টি হোৱাৰ মূল উৎস বহুতো আচলতে হাজাৰ হাজাৰ সৰু সৰু কিছুমান জুৰি যোনবিলাক নেকি বৈ আহি পেলাই সেই নৰ্মদা কুণ্ডত পৰিছে আৰু তাৰ পৰা সেই নদীখন তললৈ বৈ আহিছে কিন্তু যদিও এই নদীখন তাৰ পৰা বৈ আহিছে তাৰ পিছতো কিন্তু ই বহুতো বাধাৰ অতিক্ৰম কৰি পেলাই প্ৰায় 1300 কিলোমিটাৰ বৈ গৈ আৰবিয়ান সাগৰত পৰিবলৈ সক্ষম হৈছে আৰু তাৰে ভিতৰত এটা বহুত মহত্বপূৰ্ণ অংশ হৈ গ'ল এটা মাৰ্বলৰ শিলেৰে গঠিত দুটা পাহাৰৰ মাজেদি এই নদীখন বৈ যায় আৰু সেই জেগাটোৰ নাম হৈ গ'ল ভেলাঘাট এই নৰ্মদা নদীৰ ওপৰত আচলতে প্ৰায় 30টা মানকৈ নতুন ডেম প্লেন কৰা হৈছে তাৰে ভিতৰত এটা অন্যতম হৈ গ'ল সৰ্দাৰ সৰোবৰ ডেম বুলি কোৱা হয় আৰু সেই ডেমটোৰ পৰা আচলতে নৰ্মদা কেনেলৰ থ্ৰু দি আনি গুজৰাট আৰু ৰাজস্থানলৈ নিয়া হৈছে আৰু সেই যোনটো কেনেল সেইটো ওৱান অফ দ্য লাৰ্জেষ্ট কেনেল অফ ইণ্ডিয়া হয় আৰু তাৰ যোনটো মূল দৈৰ্ঘ্য সেইটো হৈ গ'ল 532 কিলোমিটাৰ 532 কিলোমিটাৰ দৈৰ্ঘ্যৰ এটা আৰ্টিফিচিয়েল কেনেল সেই কেনেলটো খানি নি পেলাই গুজৰাট আৰু ৰাজস্থানত পানী আচলতে যোগান ধৰে আৰু তাৰে প্ৰায় 485 কিলোমিটাৰ গুজৰাটত আছে কেনেলটোৰ আৰু প্ৰায় 75 কিলোমিটাৰ ৰাজস্থানত আছে নৰ্মদা নদীখন আচলতে বহুতো ট্ৰিবিউটৰী নদীৰ পৰা ফৰ্ম হৈছে আচলতে বহুতো সৰু সৰু নদী বা তেনেকুৱা জুৰি আহি এই আচলতে মূল নৰ্মদা নদীখন ফৰ্ম হৈছে নৰ্মদা নদীৰ সোঁফালৰ পৰা অহা ট্ৰিবিউটৰী নদীকেইখন হৈ গ'ল চেৰ নদী চক্কৰ দুধি টাৱা ৰিভাৰ গঞ্জৰ আৰু বাওঁফালৰ পৰা সোমোৱা নদীখন হৈ গ'ল হিৰণ বাৰনা লোহাৰ চোলাৰ কৰম নদী এতিয়া কথাটো হৈ গ'ল যে সকলো নদী পশ্চিমৰ পৰা পূবলৈ বয় কিন্তু নৰ্মদা নদীখন কিয় পূবৰ পৰা পশ্চিমলৈ বয় আৰু ইয়াৰ মেইন কাৰণটো হৈ গ'ল যে নৰ্মদা নদীখন একচুৱেলি কোনো ধৰণৰ ভেলীৰ পৰা উৎপন্ন হৈ পেলাই বৈ অহা এখন নদী নহয় এই নদীখন উৎপন্ন হৈছে যেতিয়া আমাৰ হিমালয় পৰ্বত ফৰ্ম হৈছিলে তেতিয়া কি হৈছিলে যোনটো নৰ্থাৰ্ণ পেনিচুলা আছে সেই পেনিচুলাটোত কিছুমান বেণ্ডিঙৰ সৃষ্টি হৈছিলে আৰু সেই বেণ্ডিং
যেতিয়া হৈছিলে বা তাতে কিছুমান দ্বীপৰ নিচিনা আকাৰৰ কিছুমান পাহাৰ সদৃশ জেগাৰ সৃষ্টি হৈছিলে আৰু সেই তেনেকুৱা ধৰণৰ জেগাৰ পৰা এই নদীখন বৈ আহিছে মেইন ৰিজনটো হৈ গ'ল যে সেই নৰ্থাৰ্ণ পেনিচুলাৰ যোনটো আচলতে বেণ্ডিং ক্ৰিয়েট হ'ল ডিউ টু দ্য ফৰ্মেশ্যন অফ হিমালয় আৰু এইটো যদি আমি সহজ ভাষাত জানিবলৈ যাওঁ এই নদীখন আচলতে তললৈ বৈ অহা এখন নদী ওখ ঠাইৰ পৰা যিহেতু তললৈ বৈ আহিছে নৰ্মদা কুণ্ডৰ পৰা এই নদীখন তললৈ বৈ অহা এখন নদী হয় যেতিয়া সি তললৈ বৈ আহিছিলে তেতিয়া আচলতে বহুতো বাধাৰ সৃষ্টি হৈছিলে তাতে কিছুমান ৰিফ্ট ভেলী আছিলে যোনবিলাকৰ কাৰণে নেকি এই নদীখনক বাধা আৰোপ কৰিছিলে আৰু বিন্ধ্যা আৰু সপ্তপুৰা মাউণ্টেইনে এই নদীখনক সম্পূৰ্ণৰূপে আচলতে এটা ডাইৰেকশ্যন দি দিয়ে এটা দিশ দি দিয়ে আৰু সেই দিশেৰে আচলতে আগবাঢ়ি যোৱাৰ কাৰণে এই নদীখন পূবলৈ নগৈ পেলাই পূবৰ পৰা পশ্চিমলৈহে ববলৈ আৰম্ভ কৰি দিয়ে এই নদীখনে আচলতে মধ্যপ্ৰদেশ আৰু গুজৰাটৰ কাৰণে এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে কাৰণ তাৰে মেক্সিমাম পানী এই নদীখনে যোগান ধৰি আহিছে নৰ্মদা নদীৰ বিষয়ে জানি পেলাই কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ